কবিতাৰ শিৰোনাম ভাল পাওঁ তাইক। কথা মিল্টন বুঢ়াগোহাঁই। আবৃত্তিকাৰ মিল্টন বুঢ়াগোহাঁই। সংগীত সৰিত ৰায়। ভাল পাওঁ তাইক। তাইক ভাল পাওঁ বাবে চাগে তাইৰ সকলোবোৰেই মোৰ প্ৰিয়। তাইৰ অভিমান ভৰা কথা, মৰম লগা তাইৰ হাঁহিটি, কাজল সনা দুচকুৰ নিভাজ চাৱনি। ভাল লাগিছিল তাইক ফেচবুকত প্ৰথমবাৰ কথা হওঁতে। হয়তো তাইৰ কথাবোৰে, তাইৰ বেকা চাৱনিয়ে মোক এক প্ৰকাৰৰ বলিয়া কৰি তুলিছিল। বলিয়া নহয়, ঠিক প্ৰেমৰ নদীত ককবকাই মৰিছিলোঁ তাইক পোৱাৰ দুৰ্বাৰ হেঁপাহত। কি নাম দিলে বাৰু তাইক বেছি ধুনীয়া লাগিব? কাজললতাকে দিয়া যাওক, কেনে হ'ব? তাই বা এই নামটো ভাল পায় নে নাপায়? নাপালেও কথা নাই, তাইচোন গমেই নাপায় মই যে তাইক ভাল পাওঁ বুলি। সোণাৰুৰ হালধীয়াবোৰে যেতিয়া তাইৰ কথাকে কৈ যায় মই শুনো ৰ লাগি। সোণাৰুৰ পাহিৰ মৌচুহি ফুৰা মৌমাখিবোৰে যেতিয়া সন্দেহৰ চকুৰে চায় তেতিয়াই মোৰ ভয় হয় জানা। কি জানিবা তোমাক পোৱাৰ আগতে হেৰুৱাই পেলাওঁ। এই যে ভয় কৰোঁ, এয়াই মোৰ তোমাৰ প্ৰতি থকা অকৃত্ৰিম ভাল পোৱা, দুৰ্বলতা। এই যে তোমাক কোনো মাতি নোপোৱা নাম এটা দি মাতিবৰ হেঁপাহ জাগে, এয়াই মোৰ তোমাৰ প্ৰতি থকা মৰম। সন্মানৰ কথা নকওঁ, সেয়াতো মই নজনাকৈয়ে মোৰ অন্তৰখনে কৰি পেলায়। তুমি নজনাকৈয়ে ভাল পাই পেলাইছোঁ তোমাক। মোৰ হৃদয়ৰ অজস্ৰ মৰমেৰে উপচাই পেলাবৰ মন যায় তোমাক। মন আৰু মগজুত এতিয়া মাথো তুমি, তুমি আৰু কেৱল তুমি। আজিকালি তোমাৰ অবিহনে মোৰ চিন্তাবোৰ বিকলাংগ, আধৰুৱা। কেনেকৈ বুজাওঁ বাৰু তোমাক মোৰ ভাল পোৱাবোৰ, হৃদয়ৰ হালধীয়াবোৰ? অৱশ্যে তোমাক কেইবাবাৰো বুজাবৰ চেষ্টা নকৰা নহয়, কিন্তু কিয় জানো আধাতে ৰৈ যাওঁ থমকি। আশাই পৃথিৱী, আশাৰ বাবে জীয়াই আছে সকলো, আৰু ময়ো। জীৱনত পোৱাবোৰ সফলতা, তেনেহ'লে নোপোৱাবোৰ বিফলতা নেকি? কেতিয়াবা চিঞৰি চিঞৰি ক'বৰ মন যায় হৃদয়ৰ সমস্ত উজাৰি ভাল পাওঁ তোমাক। আজিলৈকে তোমাৰ লগত মুখামুখি নহ'লেও তোমাৰ প্ৰতি মোৰ হৃদয়ত আছে অকৃত্ৰিম ভাল পোৱা। বুজোৱাৰ অভাৱতে হয়তো ৰৈ গৈছে হৃদয়ৰ বহু গোপনীয় কথা। কাজললতা, তুমি বাৰু জানা নেকি মই যে তোমাক প্ৰাণ ভৰি ভাল পাওঁ বুলি? এদিন হয়তো বুজিবা মোৰ এই মৰম ভাল পোৱাবোৰ মাথো তোমাৰ বাবেই আছিল।